নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছো। বহুত দিনৰ মূৰত মোৰ ইউটিউব চেনেল শইকীয়া ৰূপ জ্যোতিলে আজি আহিছো আমাৰ কৈতলৰ মা মনসা বাদ্য ভাণ্ডাৰলৈ। তাত ইতিমধ্যে আপোনালোকে দেখিব পাইছে এইফালে বহাগৰ বাবে ঢোলৰ কাম চলি আছে। মই আপোনালোকক দেখুৱাই আছো, এয়া ঢোলৰ কাম কৰি আছে মোৰ ভাতৃ অমৰ। দেই খুৰা আজি নাই, খুৰা কিবা কামত এয়া চাল তাল আনিবলৈ গৈছে তাৰমানে আৰু ঢোলৰ কাৰণে। বহুতখিনি ইয়াৰ পৰা নিছে ঢোল আৰু বহুত ভাল ভালৰ এখন ভাল তাৰমানে ঢোল ঢোলবোৰ তেওঁলোকৰ ঢোলৰ যিটো তাৰমানে মাত শব্দ বহুত ধুনীয়া আৰু চাৱনি বহুত ভাল দিয়ে, কম দামত ভালকৈ কৰি দিয়ে তেওঁলোকে। আপোনালোকে ইয়াত দেখিব পাইছে কি মেৰামতি কৰি আছে। অকণমান ঢোলটো বজাই চাওঁ। বন্ধুসকল, আপোনালোকে নিশ্চয় ঢোলৰ শব্দ শুনিলে কেনেকুৱা। এয়া প্ৰথম তাৰমানে এয়া চাৱনি নাই কৰা, এতিয়ালৈকে এয়া মূলোৱা গাঁঠি এয়া তালি লগাই থৈ দিছে, এয়া শুকাব লাগিব। কেইদিনমান লাগিব শুকাওঁতে? লাগিব দুই চাৰিদিনমান লাগে, পাঁচদিনমান লাগে, চাৰিদিনমান লাগিব শুকাওঁতে। এয়া তাৰপিছত আহি এনেকুৱা ঢোলটো এনেকুৱা ৰূপ পায়। চাই লওক, এইটো টানা হোৱা নাই, এইটো টানা হোৱা নাই বাৰু, এইফালৰটো টানা আছে। আপোনালোকে ঢোলটো দেখিলে ৱেইট আছে কিন্তু দেই। আৰু এইটো টানা হোৱা নাই, এনে থৈহে দিছে, টানিবলৈ আছে, এইটো টানা আছে, এইটো আছে টানা। কি মিঠা মাত! আৰু এটা এইটো আপোনালোকে দেখিব পাইছে ক'লা কাটনি। তেনেহ'লে বন্ধুসকল, আৰু আছে সেই গুদামত এতিয়াও ডিমা কাটি থৈ দিছে তেওঁলোকে ৰং চং কৰি। বলক গুদামৰ ভিতৰৰ পৰা আহি লওঁ অকল। এয়া এতিয়া আমি আহিলোঁ গুদামত, আপোনালোকে দেখিব পাইছে ইয়াৰ নেগেৰা খোলাও আছে আৰু ইয়াত ঢোল বনাই কৰি থৈ দিয়া আছে। বলক ইয়াতো আপোনালোকক তাত দেখুৱাইলোগে আপোনালোকে গেৰেণ্টি মাল পাব। এয়া ভিতৰত চাই লওক, অকণো পলস নাই, চব খাৰে। আপোনালোকক কাৰোবাৰ লাগিলে কণ্টেক্ট কৰিব, এইফালে খোলা আছে, এইফালে আছে, এইটো খোলা আছে, আপোনালোকৰ এইফালেও আছে। লাগিলে আপোনালোকে কৰিব, কমতে দি দিম, কণ্টেক্ট কৰিব, আপোনালোকক লাগিলে কমতে দি দিম। আৰু বন্ধুসকল, আপোনালোকে যদি ঢোল লাগে প্ৰথম ডিমা চাই পেলাই আপোনালোকে ডিমা বাছি থৈ যাব পাৰিব। তেওঁলোকে এই অনুমতে আপোনালোকক ধুনীয়া কোৱালিটিৰ এটা ঢোল বনাই দিব। আৰু এইফালে সৰু সৰু ল'ৰা ছোৱালীৰ ঢোলো তেওঁলোকে বনাই থৈ দিছে। এতিয়া কৰ্মশালাৰ কাৰণে যদি লাগে আপোনালোকে ইয়াৰ পৰাই ক্ৰয় কৰি লৈ যাব পাৰিব, কৰ্মশালাবোৰ আহি আছে। বন্ধুসকল, আপোনালোকে যদি ঢোল লাগে প্ৰথম ডিমা চাই পেলাই আপোনালোকে ডিমা বাছি থৈ যাব পাৰিব। তেওঁলোকে এই অনুমতে আপোনালোকক ধুনীয়া কোৱালিটিৰ এটা ঢোল বনাই দিব। আৰু এইফালে সৰু সৰু ল'ৰা ছোৱালীৰ ঢোলো তেওঁলোকে বনাই থৈ দিছে। এতিয়া কৰ্মশালাৰ কাৰণে যদি লাগে আপোনালোকে ইয়াৰ পৰাই ক্ৰয় কৰি লৈ যাব পাৰিব, কৰ্মশালাবোৰ আহি আছে। তেনেহ'লে বন্ধুসকল, বেছি দীঘল নকৰোঁ ভিডিঅ'টো, আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব মোৰ এই চেনেলটো। আৰু ভিডিঅ'টো অকণ বিলাই দিব আৰু।